তই আমাৰ ঘৰ এৰি বৰমাৰ ঘৰত থকা কাৰণটো বেলেগ নহয় অ তেনেহলে খামুল হ'ব মাক দুখী প্ৰমাণ কৰিবলৈ কেছ ৰিঅপেনৰ এপ্লাই কৰি বৰ ভাল কাম কৰিছ বুলি ভাবিছ সগৈ ৰিঅপেন কৰিটো ভাল কাম কৰিছ বুলি ভাবিছ কিন্তু মাক দুখী হজাবলৈ নহয় আসল দুখীক ধৰা পেলাবলৈ বৃষ্টি উপভোগ কৰক আজি নিশা 8 বজাত